সৰুপথাৰৰ সেৱাগুৰি মাজুলি চুকত চাঞ্চল্যকৰ হত্যাকাণ্ড। তেজেৰে লুটুৰি পুটুৰি অৱস্থাত উদ্ধাৰ হল এজন যুৱকৰ মৃতদেহ। উদ্ধাৰ হোৱা যুৱকজনৰ নাম গৌৰৱজ্যোতি বৰা। নিশা নিজৰ মটৰ চাইকেলেৰে ঘৰলৈ উভতি গৈছিল গৌৰৱ। ঘৰলৈ যোৱাৰ পথতেই ৰহস্যজনকভাৱে মৃত্যুৰ শিকাৰ হল গৌৰৱ। ৰাতিপুৱা আহি আছোঁ, সিফালৰ পৰা আহি থাকোঁতে দেখিছোঁ পৰি আছে ইয়াত এটা। তাত মোতকৈ আগতে আমাৰ ঘৰতে পাণ পাৰিবলৈ অহা ল'ৰাটোৱে দেখিলে। তাৰপৰা তেহেঁতি গৈ আমাৰ ঘৰত সেইডোখৰ খবৰ দি দিলে। তেহেঁতি আহিছে, তাৰপৰা সিফালৰ পৰা ময়ো আহিছোঁ, সিমানেই দেখিছোঁ আৰু। এইটো মাৰ্ডাৰ জেনেৰেলে লেখে, দাহে কটা লিখা লাগিছে, প্লেন মানে দাগি যিবোৰ হৈছে গোটেইখিনি প্লেনেই আৰু। গৌৰৱৰ মূৰত চোকা অস্ত্ৰৰ আঘাতৰ চিন স্পষ্ট। মৃতদেহৰ প্ৰায় 50 মিটাৰ নিলগত পৰি আছিল গৌৰৱৰ মটৰ চাইকেলখন। কেনেকৈ মৃত্যু হল গৌৰৱৰ? যুৱকজনক হত্যা কৰি পেলাই যোৱাৰ সন্দেহ অঞ্চলবাসীৰ। ঘটনাস্থলীত আৰক্ষীৰ লগতে দণ্ডাধীশ উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গৌৰৱৰ মৃতদেহটো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সৰুপথাৰৰ সেৱাগুৰি মাজুলী চুকত চাঞ্চল্যকৰ হত্যাকাণ্ড। তেজেৰে লুটুৰি পুটুৰি অৱস্থাত উদ্ধাৰ হল এজন যুৱকৰ মৃতদেহ। উদ্ধাৰ হোৱা যুৱকজনৰ নাম গৌৰৱজ্যোতি বৰা। নিশা নিজৰ মটৰ চাইকেলেৰে ঘৰলৈ উভতি গৈছিল গৌৰৱ। ঘৰলৈ যোৱাৰ পথতেই ৰহস্যজনকভাৱে মৃত্যুৰ শিকাৰ হল গৌৰৱ। ৰাতিপুৱা আহি আছোঁ, সিফালৰ পৰা আহি থাকোঁ দেখিছোঁ পৰি আছে ইয়াত এটা। তাত মোতকৈ আগতে আমাৰ ঘৰতে পাণ পাৰিবলৈ অহা ল'ৰাটোৱে দেখিলে। তাৰপৰা তেহেঁতি গৈ আমাৰ ঘৰত সেইডোখৰ খবৰ দি দিলে। তেহেঁতি আহিছে, তাৰপৰা সিফালৰ পৰা ময়ো আহিছোঁ, সিমানেই দেখিছোঁ আৰু। এইটো মাৰ্ডাৰ জেনেৰেলে লেখে, দাহে কটা লিখা লাগিছে, প্লেন মানে দাগি যিবোৰ হৈছে গোটেইখিনি প্লেনেই আৰু। গৌৰৱৰ মূৰত চোকা অস্ত্ৰৰ আঘাতৰ চিন স্পষ্ট। মৃতদেহৰ প্ৰায় 50 মিটাৰ নিলগত পৰি আছিল গৌৰৱৰ মটৰ চাইকেলখন। কেনেকৈ মৃত্যু হল গৌৰৱৰ? যুৱকজনক হত্যা কৰি পেলাই যোৱাৰ সন্দেহ অঞ্চলবাসীৰ। ঘটনাস্থলীত আৰক্ষীৰ লগতে দণ্ডাধীশ উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গৌৰৱৰ মৃতদেহটো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সৰুপথাৰৰ সেৱাগুৰি মাজুলী চুকত চাঞ্চল্যকৰ হত্যাকাণ্ড। তেজেৰে লুটুৰি পুটুৰি অৱস্থাত উদ্ধাৰ হল এজন যুৱকৰ মৃতদেহ। উদ্ধাৰ হোৱা যুৱকজনৰ নাম গৌৰৱজ্যোতি বৰা। নিশা নিজৰ মটৰ চাইকেলেৰে ঘৰলৈ উভতি গৈছিল গৌৰৱ। ঘৰলৈ যোৱাৰ পথতেই ৰহস্যজনকভাৱে মৃত্যুৰ শিকাৰ হল গৌৰৱ। ৰাতিপুৱা আহি আছোঁ, সিফালৰ পৰা আহি থাকোঁ দেখিছোঁ পৰি আছে ইয়াত এটা। তাত মোতকৈ আগতে আমাৰ ঘৰতে পাণ পাৰিবলৈ অহা ল'ৰাটোৱে দেখিলে। তাৰপৰা তেহেঁতি গৈ আমাৰ ঘৰত সেইডোখৰ খবৰ দি দিলে। তেহেঁতি আহিছে, তাৰপৰা সিফালৰ পৰা ময়ো আহিছোঁ, সিমানেই দেখিছোঁ আৰু। এইটো মাৰ্ডাৰ জেনেৰেলে লেখে, দাহে কটা লিখা লাগিছে, প্লেন মানে দাগি যিবোৰ হৈছে গোটেইখিনি প্লেনেই আৰু। গৌৰৱৰ মূৰত চোকা অস্ত্ৰৰ আঘাতৰ চিন স্পষ্ট। মৃতদেহৰ প্ৰায় 50 মিটাৰ নিলগত পৰি আছিল গৌৰৱৰ মটৰ চাইকেলখন। কেনেকৈ মৃত্যু হল গৌৰৱৰ? যুৱকজনক হত্যা কৰি পেলাই যোৱাৰ সন্দেহ অঞ্চলবাসীৰ। ঘটনাস্থলীত আৰক্ষীৰ লগতে দণ্ডাধীশ উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে গৌৰৱৰ মৃতদেহটো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।